नमस्कार, मैं ऋतुस्मित शर्मा। पुनर सिंडिकेटर प्रसंग उत्थापन হৈছে। অখিল গগৈ কৈছে যে কয়লা আর সুপারি সিন্ডিকেট আরম্ভ হৈছে, আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কৈছে সিন্ডিকেট হৈছে যদি প্রমাণ দিয়ক। উত্তর প্রদেশ নির্বাচন আহি আছে আর উত্তর প্রদেশ নির্বাচনের বাবে যথেষ্ট অর্থর প্রয়োজন হব বিজেপিক। সেই অর্থ যোগানোর বাবে অসমত সিন্ডিকেট আরম্ভ করা বলে অখিল গগৈ মহা অভিযোগ আনিছে। আর তার প্রত্যুত্তরত হিমন্ত বিশ্ব শর্মায় কৈছে যে অখিল এখন বেলেগ দুনিয়াত থাকে। অসমত কয়লা আর সুপারি সিন্ডিকেট আরম্ভ হয়েছে বলে মহা অভিযোগ অখিল গগৈ। হিমন্ত সরকার সিন্ডিকেটত নমা বলে অভিযোগ আনিছে অখিল গগৈ। সিন্ডিকেটর প্রমাণ বিচারিলে হিমন্ত বিশ্ব শর্মায়। সিন্ডিকেট দেখুয়াই দিয়ক, মই ব্যবস্থা লম। এইখন সরকার দিনত মানুহ পর্যন্ত মরি যায় ব্যবস্থা গ্রহণ করতে। উত্তর প্রদেশ নির্বাচনের বাবে অসমৰ পৰা টকা বিচাৰিছে, এয়া অখিলৰ অভিযোগ। উত্তর প্রদেশক টকা দিবলৈ আৰম্ভ কৰিছে অসমত সিন্ডিকেট, অখিলৰ অভিযোগ। হিমন্ত বিশ্ব শর্মাৰ প্ৰত্যুত্তৰ, অখিল বেলেগ এখন দুনিয়াত থাকে, সেই দুনিয়াত আমি নাথাকো। সিন্ডিকেট সম্পর্কে সময়ত বিস্ফোরণ ঘটোৱাৰ হুংকার অখিল গগৈ। অসমত আৰম্ভ কয়লা আৰু সুপারি সিন্ডিকেট বুলি অমহা অভিযোগ আনিছে অখিল গগৈ। প্রথমে অখিল গগৈৰ মন্তব্য শুনাই লৈছো, তাৰপিছত হিমন্ত বিশ্ব শর্মাৰ মন্তব্যৰ আমি শুনাম। শুনা পাই আছো যে যোৱা সপ্তাহটোৰ পৰা, যোৱা তিন দিনমানৰ আগৰ পৰা অসমত আকৌ কয়লা আৰু সুপাৰিৰ সিন্ডিকেট আৰম্ভ কৰি দিয়া হৈছে। কয়লা আৰু সুপাৰিৰ সিন্ডিকেট সন্দৰ্ভত পৰৱৰ্তী সময়ত আমি সংবাদমেল দিম, কেনেকৈ কয়লা সিন্ডিকেট আৰু সুপাৰি সিন্ডিকেট হৈছে তাৰ ওপৰত আমাৰ নিৰীক্ষণ চলি আছে, তদন্ত চলি আছে, ৰিপৰ্ট তৈয়াৰ হৈ আছে। আমি অচিৰে সুপাৰি সিন্ডিকেট আৰু কয়লা সিন্ডিকেটৰ ওপৰত দিম। যিহেতু টকা নাই, আমি শুনিবলৈ পাইছোঁ যে ইউপিৰ ইলেকশ্যনৰ কাৰণে অসমৰ পৰা পইচা বিচৰা হৈছে। গতিকে ইউপি ইলেকশ্যনৰ কাৰণে অসমৰ পৰা পইচা পঠিয়াব লাগিব নহয়। গতিকে সুপাৰিৰ সিন্ডিকেট আৰু কয়লাৰ সিন্ডিকেট অসমত আকৌ আৰম্ভ হৈছে। সিন্ডিকেট বন্ধ কৰিলে বুলি হিমন্ত বিশ্ব শর্মায় বৰ তালফাল লগাইছিলে নহয়, আকৌ সিন্ডিকেট আৰম্ভ কৰিছে। গতিকে কেইদিনমানৰ ভিতৰতে আমি গোটেই খবৰবিলাক অসমৰ ৰাইজক জনাম, অসমৰ ৰাইজক জ্ঞাত কৰিম, আমি তাৰ ওপৰত ৰিপৰ্ট কৰিম, তাৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিম। আৰু ইয়াৰ প্ৰত্যুত্তৰ দিছে হিমন্ত বিশ্ব শর্মায়। চক, তেখেতৰ প্ৰথম কথা যে তেওঁ যিখন দুনিয়াত থাকে আৰু আমি যিখন দুনিয়াত থাকোঁ, দুখন বেলেগ বেলেগ দুনিয়া। গতিকে ইয়াত মই তেনেকুৱা কথাৰ উত্তৰ দিয়াৰ প্ৰয়োজনো অনুভৱ নকৰোঁ। আৰু ক'ৰবাত যদি সিন্ডিকেট আছে আপোনালোকে মোক দেখাই দিলে মই ব্যৱস্থা ল'ম, আৰু ব্যৱস্থা নহয় যে কেনেকুৱা ব্যৱস্থা লৈ আছোঁ আপোনালোকে নিজেই দেখিছে, মানুহ মৰি পৰ্যন্ত গৈছে। কিবা আপোনালোকে টিভিত দেখুৱাব, আহিব, মই শুনিম। এতিয়াতো কোনেওতো দেখুৱা নাই, মইতো এটা টিভিটো দেখা নাই, এটা পেপাৰতো দেখা নাই। দেখিলে অসমততো আপোনালোকে জানে আজিকালি কেনেকুৱা ধৰণৰ একশ্যন হৈ যায়গৈ। গতিকে যি হ'ব লাগে হ'ব। আৰু এয়া সিন্ডিকেটক লৈ অখিল গগৈ প্ৰত্যুত্তৰ দিছে হিমন্ত বিশ্ব শর্মায়, আৰু হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে মহা অভিযোগ আনিছে অখিল গগৈ। মই শুনা পাই আছো যে যোৱা সপ্তাহটোৰ পৰা, যোৱা তিন দিনমানৰ আগৰ পৰা অসমত আকৌ কয়লা আৰু সুপাৰিৰ সিন্ডিকেট আৰম্ভ কৰি দিয়া হৈছে। কয়লা আৰু সুপাৰিৰ সিন্ডিকেট সন্দৰ্ভত পৰৱৰ্তী সময়ত আমি সংবাদমেল দিম, কেনেকৈ কয়লা সিন্ডিকেট আৰু সুপাৰি সিন্ডিকেট হৈছে তাৰ ওপৰত আমাৰ নিৰীক্ষণ চলি আছে, তদন্ত চলি আছে, ৰিপৰ্ট তৈয়াৰ হৈ আছে। আমি অচিৰে সুপাৰি সিন্ডিকেট আৰু কয়লা সিন্ডিকেটৰ ওপৰত দিম। যিহেতু টকা নাই, আমি শুনিবলৈ পাইছোঁ যে ইউপিৰ ইলেকশ্যনৰ কাৰণে অসমৰ পৰা পইচা বিচৰা হৈছে। গতিকে ইউপি ইলেকশ্যনৰ কাৰণে অসমৰ পৰা পইচা পঠিয়াব লাগিব নহয়। গতিকে সুপাৰিৰ সিন্ডিকেট আৰু কয়লাৰ সিন্ডিকেট অসমত আকৌ আৰম্ভ হৈছে। সিন্ডিকেট বন্ধ কৰিলে বুলি হিমন্ত বিশ্ব শর্মায় বৰ তালফাল লগাইছিলে নহয়, আকৌ সিন্ডিকেট আৰম্ভ কৰিছে। গতিকে কেইদিনমানৰ ভিতৰতে আমি গোটেই খবৰবিলাক অসমৰ ৰাইজক জনাম,
অসমৰ ৰাইজক জ্ঞাত কৰিম, আমি তাৰ ওপৰত ৰিপৰ্ট কৰিম, তাৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিম। তেখেতৰ প্ৰথম কথা যে তেওঁ যিখন দুনিয়াত থাকে আৰু আমি যিখন দুনিয়াত থাকোঁ দুখন বেলেগ বেলেগ দুনিয়া, গতিকে ইয়াত ইয়াত মই তেনেকুৱা কথাৰ উত্তৰ দিয়াৰ প্ৰয়োজনো অনুভৱ নকৰোঁ। আৰু ক'ৰবাত যদি চিণ্ডিকেট আছে আপোনালোকে মোক দেখাই দিলে মই ব্যৱস্থা ল'ম, আৰু ব্যৱস্থা নহয় যে কেনেকুৱা ব্যৱস্থা লৈছে আপোনালোকে নিজেই দেখিছে, মানুহ মৰি পৰ্যন্ত গৈছে। কিবা আপোনালোকে টিভিত দেখুৱাব আহিব মই শুনিম, এতিয়াতো কোনেওতো দেখুৱা নাই, মই এটা টিভিটো দেখা নাই, এটা পেপাৰতো দেখা নাই, দেখিলে অসমতো আপোনালোকে জানে আজিকালি কেনেকুৱা ধৰণৰ একশ্যন হৈ যায়গৈ, গতিকে যি হ'ব লাগে হ'ব।